Namaskar. আজি পাঠদান কার্যসূচী আমি আৰম্ভ কৰিবলৈ ওলাইছো এনআই ওএছৰ অন্তৰ্গত ডিএলএড পাঠ্যক্ৰমৰ পেপাৰ 508 ৰ আন এটা টপিক যিটো হৈছে আকৌ ইউনিট নম্বৰ 1 ৰ এটা ইম্পৰটেন্ট টপিক হেয়া হল ইম্পৰটেন্স অফ আৰ্ট এডুকেশ্যন এট এলিমেণ্টাৰী লেভেল অফ স্কুল এডুকেশ্যন আমি আগৰ ক্লাছত Child art, Hikukolar Bikhoi Koya Hisilo, Aziami, Eke Unitore, Aneta Bikhoi, Ze Bidalo Hikar, Pratomic Porjayat Kola Hikar Gurutto, Ebikhoi Alusona Koribolusu Yatami Alusona Korim, Kola Meneki, Kola Hikaloikaru Disahomu, Kola Gurutto, Pratomic Porjayat Kola Hikar Gurutto. শিশুৰ শিক্ষাদান প্ৰক্ৰিয়াত কলা শিক্ষাৰ ভূমিকা ইত্যাদি বিভিন্ন ধৰণে আমি আলোচনা কৰিম প্ৰথম আহিছো কলা মানে কি কলা হৈছে যে মনৰ নান্দনিক ভাবক বিভিন্ন ধৰণে ৰূপ দিয়াটোৱে হৈছে কলা কলা হৈছে মানৰ সূক্ষ্ম অনুভূতিবোৰৰ নান্দনিক প্ৰকাশ অৰ্থাৎ আমাৰ মনৰ ভিতৰত যিটো ভাবৰ বুৰবুৰণি যিটো অনুভূতি যিটো আমাৰ কল্পনা হে সকলোবোৰ যদি আমি রং তুলিকা ৰূপৰেখা শব্দ গতি ইত্যাদিৰ মাজেৰে প্ৰকাশ কৰো হেইটুকেই কোৱা হয় কলা অৰ্থাৎ বাহিৰৰ জগতৰ বিভিন্ন দৃশ্যৰাজি আমাৰ আনন্দিত কৰে বিভিন্ন দৃশ্যৰাজি দেখিলে আমি পুলকিত হৈ পৰো বিভিন্ন ধৰণৰ গছ গছনি চৰাই চিৰিকটি পাহাৰ পৰ্বত নৈ বিভিন্ন ধৰণৰ থাননি পথাৰ ইত্যাদি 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 হেইটোৰ ওপৰিও বৰ্তমান আমি যিটো ক্লাছৰুমত আছো হেই ক্লাছৰুমটোৰ বিভিন্ন পৰিবেশ হেই সকলোবোৰ যদি আমি ৰং তুলিকাৰে কাগজ কলমৰে যদি আমি অংকন কৰো বা শব্দৰে যদি আমি প্ৰকাশ কৰো হেইটোকে কোৱা হয় কলা কলাৰ ইংৰাজী প্ৰতিশব্দটো হৈছে আৰ্ট আৰ্ট শব্দটো লেটিন শব্দ আৰ্চ বা আৰ্টেমৰ পৰা লোৱা হৈছে যাৰ অৰ্থ হৈছে তৈয়াৰ কৰা টু ক্ৰিয়েট আগৰ দিনত অৰ্থাৎ 13 শতিকালৈকে কলাক মানুহে হাতে কৰা কাম বা কাৰিকৰী বিদ্যা বা খনিকৰী বিদ্যা বুলিহে অভিহিত কৰিছিল কিন্তু পিছলৈ 17 শতিকা মানৰ পৰাই কলাই বাদ্য সংগীত স্থাপত্য ছবি কবিতা নাটক ইত্যাদি সকলোবোৰ বিষয়ে সামৰি লয় যে যি সৃষ্টিকৰ্মত সুন্দৰ আৰু আনন্দৰূপ প্ৰকাশ পায় সেয়াই হৈছে কলা ঠিকেই এইমাত্ৰ মই কৈ আহিছো যে আমি জীৱৰ বস্তু দেখো বাহিৰৰ জগতৰ আমি জীৱৰ বস্তু দেখো সেইবোৰ বস্তু যেতিয়া আমি ৰং তুলিকাৰে প্ৰকাশ কৰো তেতিয়া হেতু এখন ভাল ছবি হৈ পৰে ভাল চিত্ৰ এখন হৈ পৰে আৰু সেইখন চাই আমি আনন্দ লাভ কৰো সেইটোকে হৈছে কলা শব্দ ধ্বনি ৰং ৰেখা আৰু গতিৰ মাজেৰে কলাই আত্মপ্ৰকাশ কৰে শব্দত সৃষ্টি হয় সাহিত্য সেইদৰে ধ্বনিত সংগীত ৰঙত চিত্ৰ গতিত ভাস্কৰ্য নতুবা স্থাপত্যৰ প্ৰকাশ ঘটে বহিৰ্জগতৰ মনোৰম দৃশ্যৰাজিয়ে যেতিয়া আমাৰ মনত দলা দিয়ে তেতিয়াই সৃষ্টিৰ বীজে উকমুকনি তোলে আৰু আমি শব্দ ৰং ৰূপ ৰেখা গতিৰ মাধ্যমেৰে এইবোৰ প্ৰকাশ কৰি তৃপ্তি লাভ কৰোঁ আৰু এয়াই হৈছে কলা কলাত নিহিত হৈ আছে সত্য সুন্দৰ আৰু মঙলময় জনা সুন্দৰ বস্তু দেখিলেই মন বেকুল হয় কলা তথা আৰ্টত সুন্দৰৰ প্ৰতিফলন হয় সুন্দৰ আৰু আনন্দই হৈছে কলাৰ পচা কলা সংস্কৃতিৰ লক্ষ্য আৰু উদ্দেশ্যসমূহ বুলি ক'লে আমি ক'ব পাৰোঁ যে প্ৰথম লক্ষ্য হৈছে কলাই মানুহৰ মনত আনন্দৰ সৃষ্টি কৰে কিয়নো কলাই যিহেতু মানুহৰ মনত নান্দনিক অনুভূতিবোৰৰ বিকাশ সাধন কৰে আৰু প্ৰকাশ ঘটায় সেইকাৰণে আমি ক'ব পাৰোঁ যে কলা সংস্কৃতিৰ প্ৰথম লক্ষ্য হৈছে মানুহৰ মনত আনন্দৰ সৃষ্টি কৰা কলা আৰু সংস্কৃতিয়ে এখন সুস্থ আৰু সবল সমাজ গঠনত সহায় কৰে
যিহেতু কলাই মানুহৰ মনৰ পৰা খং, ক্ৰোধ, হিংসা, বিদ্বেষ, হতাশা ইত্যাদি বিভিন্ন বেয়া ভাৱবোৰ আঁতৰ কৰাত সহায় কৰে। তেনেদৰে ই ব্যক্তিৰ পৰা এখন সমাজলৈ বিয়পি পৰি সুস্থ আৰু শান্তিপূৰ্ণ এখন সমাজ সৃষ্টি কৰিব পাৰে। কলা আৰু সংস্কৃতিয়ে মানুহক জ্ঞানৰ পোহৰ বিলোৱাৰ সঠিক বাট দেখুওৱাত সহায় কৰে। কলাই বা কলা শিক্ষাই ছাত্ৰ ছাত্ৰীসকলক শৃংখলাবদ্ধ কৰে আৰু নিজক প্ৰকাশ কৰিবলৈ সাহস যোগায়। এখন ঠাইৰ বুৰঞ্জীৰ বিষয়ে জ্ঞান দিয়াত সহায় কৰে। কলাই মানুহৰ মনত বিচাৰ আৰু বিশ্লেষণ ক্ষমতা বৃদ্ধি কৰে। কলা আৰু সংস্কৃতিয়ে এটা জাতি বা এখন দেশক নিজৰ পৰিচয় প্ৰদান কৰাত সহায় কৰে। ই সৃষ্টিশীল কৰ্মত প্ৰেৰণা যোগায়, মানুহৰ মাজত যোগসূত্ৰ স্থাপন কৰাত সহায় কৰে। কলাৰ জৰিয়তে শিশুৰ মনত সৃষ্টিশীল ভাৱৰ প্ৰকাশ ঘটে। কলাই শিশুক বিভিন্ন ধৰণে সহায় কৰে, বিশেষকৈ শিক্ষাৰ ক্ষেত্ৰত। এতিয়া আমি আহিছোঁ প্ৰাথমিক পৰ্যায়ত কলা শিক্ষাৰ গুৰুত্ব কি। প্ৰাথমিক পৰ্যায়ত আমি কলা শিক্ষা কিয় দিব লাগে, কলা শিক্ষাৰ জৰিয়তে শিশুসকলেনো কেনেদৰে লাভৱান হয়। যে শিক্ষাৰ প্ৰাথমিক পৰ্যায়ত সৃষ্টিশীল কাম কাজত ছাত্ৰ ছাত্ৰীসকলক নিয়োজিত কৰি এখন বিদ্যালয়ৰ প্ৰতি তেওঁলোকক আকৰ্ষিত কৰিব পৰা যায়। যেতিয়া প্ৰথম ছাত্ৰ ছাত্ৰীসকলে স্কুলত আহিব তেতিয়া সিহঁতে প্ৰথম ঘৰৰ পৰা ওলাই আহেতো, গতিকে সিহঁতে বিদ্যালয়ত বেছি সময় থাকিব নোখোজে। সিহঁতে কান্দে, নহ'লে অশান্তি কৰে, নহ'লে পঢ়া শুনাত মনোযোগ নিদিয়ে। ঘৰত যাওঁ বুলি কয়, মাকৰ ওচৰত যাওঁ বুলি কয়, সেই সময়ত যদি শিক্ষকজনে একঘামী পাঠ নপঢ়ায়, যিটো আমাৰ দৈনিক পাঠ্যক্ৰম আছে সেইটো নপঢ়ায়, যদি কলা শিক্ষাৰ জৰিয়তে সিহঁতক সৃষ্টিশীল কামত লগাব পৰা যায়, তেতিয়াহ'লে সেই ছাত্ৰ বা ছাত্ৰীজনে যিজনে কুংকুঙাই থাকে, অনবৰতে অশান্তি কৰি থাকে, কান্দি থাকে ঘৰত আহোঁ বুলি, সেই ছাত্ৰ বা ছাত্ৰীজনে সদায় বিদ্যালয়ত যাবৰ কাৰণে মন কৰিব। যে প্ৰাথমিক স্তৰৰ পৰাই বিভিন্ন শিল্পকলাৰ মাধ্যমেৰে শিশুৰ মনত সৌন্দৰ্যবোধ জগাই তুলি তেওঁলোকৰ সৃজনী প্ৰতিভা বিকাশৰ সুবিধা দিয়া উচিত। পৰৱৰ্তী পৰ্যায়ত এই কলা শিক্ষাই বৃত্তিমুখী শিক্ষাৰ প্ৰতি ছাত্ৰ ছাত্ৰীক আকৰ্ষিত কৰিব পাৰে আৰু ইয়ে এজন ব্যক্তিক সংস্থাপনৰ বাট মুকলাই দিয়ে। যে কলা শিক্ষাৰ জৰিয়তে কি হয়, ছাত্ৰ ছাত্ৰীসকলক কলা শিক্ষকজনে সৃষ্টিশীল কাম কৰিব দি তেওঁলোকৰ মনত সৌন্দৰ্যবোধৰ সৃষ্টি কৰিব লাগে। এখন চিত্ৰ অংকন কৰিব দি তেওঁলোকৰ মনত সেই চিত্ৰখন কেনেদৰে আঁকিব লাগে, কেনেদৰে কি কৰিব লাগে, ৰং তুলিকা কেনেদৰে বুলাব লাগে, এই বিষয়ে সিহঁতৰ মনত সোমাই দি সিহঁতক সৌন্দৰ্যৰ প্ৰতি আকৰ্ষিত কৰিব লাগে। আৰু এইদৰে ছাত্ৰ বা ছাত্ৰীজনে যদি কলা শিক্ষকজনৰ কথাত অনুপ্ৰেৰণা পায়, উৎসাহ পায়, যদি ভালদৰে চিত্ৰ অংকন কৰিবলৈ লয়, এধাপ দুধাপকৈ সিহঁতে স্তৰত গৈ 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 এজন ভৱিষ্যতে বিখ্যাত চিত্ৰশিল্পী হিচাপে স্থাপন হ'ব। আৰু এনেকৈয়ে সেই ছাত্ৰ বা ছাত্ৰীজনে ভৱিষ্যতে গৈ পেলাই এটা বৃত্তিৰ অংশগ্ৰহণ কৰিব পাৰে আৰু এনেদৰে সেই ছাত্ৰ বা ছাত্ৰীজনে সংস্থাপন পায়। কলা শিক্ষাৰ মূল উদ্দেশ্যই হৈছে শাৰীৰিক আৰু মানসিক বিকাশ সাধন কৰা। কলা শিক্ষাৰ জৰিয়তে ছাত্ৰ বা ছাত্ৰীজনৰ শাৰীৰিক আৰু মানসিক তথা সৰ্বতোপ্ৰকাৰৰ বিকাশ সাধন হয়। কলা শিক্ষাৰ জৰিয়তে এজন শিশুৱে বা ছাত্ৰ ছাত্ৰীয়ে সৃষ্টিৰ আনন্দ লাভ কৰে, তেওঁলোকৰ সৌন্দৰ্যবোধৰ বিকাশ ঘটে আৰু কৰ্মপ্ৰেৰণা বৃদ্ধি পায়। প্ৰাথমিক স্তৰত কলা শিক্ষাৰ দ্বাৰা ল'ৰা ছোৱালীৰ মাজত এক হৃদয়স্পৰ্শী, মনোগ্ৰাহী আৰু উদ্দীপনামূলক পৰিৱেশ সৃষ্টি কৰি বিদ্যালয়ৰ সকলো বিষয়ৰ প্ৰতি তেওঁলোকক আকৰ্ষিত কৰিব পৰা যায়। অংক বা বিজ্ঞানৰ দৰে যদি কঠিন বুলি ভবা বিষয় এটা, কঠিন বুলি ভবা যিকোনো ধাৰণা এটা সিহঁতে কলা শিক্ষাৰ সহায়ত আয়ত্ত কৰি ল'ব পাৰে আৰু সেইটোৰ প্ৰতি সিহঁতে আকৰ্ষণীয় আৰু মনোগ্ৰাহী কৰি উঠে। প্ৰাথমিক স্তৰত বিদ্যালয়ত অন্যান্য বিষয়ৰ লগত কলা শিক্ষাৰ অন্তৰ্ভুক্তিৰ উদ্দেশ্যসমূহ এনেধৰণৰ যে কলা শিক্ষাৰ অনুশীলনৰ যোগেদি ছাত্ৰ বা ছাত্ৰীৰ মাজত সৃষ্টিশীল মনোভাৱ গঢ়ি তোলাৰ লগতে তেওঁলোকৰ মনত সুপ্ত হৈ থকা সৃজনীশীল প্ৰতিভা বিকাশৰ সুযোগ দিয়া, শিশুসকলৰ মনৰ মাজত সৌন্দৰ্যবোধৰ বিকাশ সাধন কৰা, পৰ্যবেক্ষণ, কল্পনা শক্তি, স্মৃতিশক্তিৰ বিকাশ সাধন হয়।
কলা শিক্ষার জড়িয়ে ধৈর্য আর শৃঙ্খলাবদ্ধর বিকাশ ঘটাব পারি। কলা শিক্ষায় কর্মপ্রেরণা, কর্মদ্যম আর দলীয় মনোভাব গড়ি তোলে। কলা শিক্ষার জড়িয়ে সৃষ্টিশীল কর্মর আনন্দ উপভোগের সুযোগ দিয়ে। একঘামী বিহ শিক্ষার বিপরীতে শিশুর মনত মনোরঞ্জন যোগাই তোলে, এই সম্ভব হয় কলা শিক্ষার জড়িয়ে। থলুয়া গীত মাত, নৃত্য আদির প্রতি আগ্রহ বড়াই তোলার লগতে এইবরত অংশগ্রহণের জড়িয়ে সামাজিক দায়বদ্ধতা যোগাই তোলে। কলা শিক্ষায় থলুয়া জাতীয় সংস্কৃতির সহিত আত্মীয়তা গড়ি তোলাত সহায় করে। প্রাথমিক স্তরের শিশুর শিক্ষাদান প্রক্রিয়াত কলা শিক্ষায় কেনে ধরনের ভূমিকা গ্রহণ করে, যে প্রাথমিক বিদ্যালয় শিক্ষার প্রাথমিক পর্যায়ত কলা শিক্ষার গুরুত্ব আমি গম পালো। এতিয়া প্রাথমিক পর্যায়ের শিশুর ক্ষেত্রে কলা শিক্ষায় কেনে ধরনের ভূমিকা গ্রহণ করে, যে পাঠ্যক্রমের অন্তর্গত বাধ্যতামূলক বিষয়সমূহ যে গণিত, বিজ্ঞান, সমাজবিদ্যা আদির একঘামী পাঠদানে প্রাথমিক পর্যায়ের শিশু এটার বাবে বিষয়সমূহ আমনিদায়ক করে তুলিব পারে। কিন্তু কোনো একটা বিষয়ের চিত্র এখন যদি অঙ্কন করা হয় আর সেইখন চাই ছাত্র বা ছাত্রীজনে, তেতিয়া সেই বিষয়ের প্রতি মনোগ্রাহী হয়ে উঠে। যিকোনো একটা শ্রেণীকোঠাত শিক্ষক বা শিক্ষয়িত্রীজনে যদি বক্তৃতা পদ্ধতির জড়িয়ে কিবা একটা বিষয়ের ছাত্র ছাত্রীসকল শিকাব যায়, তেতিয়া যিকোনো সময়ত কোনোবা ছাত্র বা ছাত্রীয়ে এনেকুৱা এটা পর্যায় আহি পড়ে যে সিহঁতে শিক্ষকজনে কি কৈছে কি কোৱা নাই সেইটোৰ প্ৰতি গুৰুত্ব নিদিয়ে, সিহঁতে মনোযোগ নিদিয়ে, সিহঁতৰ আগ্ৰহ নাই। তেতিয়া যদি এইটো বেছি হয়, ছাত্র বা ছাত্রীৰ সংখ্যা বেছি হয়, তেতিয়া শিক্ষকজনে বা শিক্ষয়িত্ৰীজনে কি কৰিব লাগে, যে তেওঁ যিটো বিষয় পঢ়াই আছে, যিটো টপিক তেওঁ কৈ আছে, সেইটোৰ ওপৰত এখন চিত্র আঁকি পেলাই, ব্ৰেকবোৰ্ডত চিত্র আঁকি সিহঁতক বুজাব পাৰে। আৰু তেতিয়া ছাত্র ছাত্রীসকলে নথৈ আনন্দিত হব আর শিক্ষকজনে কি বুঝাইছে, কি ধারণা দিব খুঁজিছে, সেইটোর প্রতি সিহত আগ্রহী হয়ে উঠিব আর সেই বিষয়ের ধারণাসমূহ অতি সোনকালে সহজতে আয়ত্ত করে লব পারে। আর এই চিত্র অঙ্কনের পদ্ধতির জড়িয়ে ছাত্র ছাত্রীসকলের সৃজনাত্মক শক্তির বিকাশ ঘটে। শিশু এটিয়ে নিজের ধরনেরে এটা চিন্তা করার লগতে নতুন এটার সৃষ্টিশীল কাম করিব পারে। কলা শিক্ষার সহায়ত শিক্ষাদান পদ্ধতিয়ে শিশুটির মনত আত্মবিশ্বাস বৃদ্ধি করে। সহজে সংখ্যা মনত রাখিব নোৱাৰা এটি শিশুয়ে যেতিয়া সংখ্যাত বারে বারে রং বোলায়, তেতিয়া সেই সংখ্যাটো সহজতে মনত রাখে। ঠিক তেনেকে কফলা নহলে এ বি সি যিকোনো এটা বর্ণ বা লেটারের যদি সিহঁতে লিখিব নোৱাৰে, মাতিব নোৱাৰে, ভালদৰে উচ্চারণ করব না জানে, সেইটোৰ ওপৰত যদি সেই শিশুটিক বারে বারে রং বলাবলৈ দিয়া হয় বা বিভিন্ন কালার সিহঁতক তাত লগাবলৈ দিয়া হয়, তেতিয়াহলে সেই বর্ণটোর প্রতি সিহঁতে আকর্ষিত হৈ বর্ণটো সহজতে মনত ৰাখিব পাৰে। সেই কাৰণে কলা শিক্ষাৰ শিশুৰ আত্মবিশ্বাস বঢ়াই তোলে। কলা শিক্ষাক পাঠ্যক্রমের কেন্দ্রবিন্দু করে ললে বিভিন্ন জটিল বিষয়ের ধারণা ছাত্র ছাত্রীক স্পষ্টক বুঝাব পৰা হয়। সেয়ে বিদ্যালয় শিক্ষার প্রাথমিক পর্যায়ত কলা শিক্ষার অন্তর্ভুক্তিকরণ অতি প্রয়োজনীয় তথা গুরুত্বপূর্ণ। মানব জীবনত কলা সংস্কৃতির গুরুত্ব অপরিসীম। কলার জড়িয়ে শিশুর মনের মাজত সৌন্দর্যবোধ, কল্পনা শক্তি, স্মৃতি শক্তির বিকাশ সাধন হয়। কলার দ্বারা শিশুর মনত মনোরঞ্জন যোগাই তুলিব পারি। কলা শিক্ষার অনুশীলনের যোগেদি ছাত্র ছাত্রীর মাজত সৃষ্টিশীল মনোভাব গড়ি তোলার লগতে তেওঁলোকৰ মনত সুপ্ত হয়ে থাকা সৃজনশীল প্রতিভা বিকশিত হয়। তেওঁলোকৰ মাজত কর্মপ্রেরণা, কর্মদ্যম আর দলীয় মনোভাব গড়ি তোলে। শেষত আমি এ কব পাৰো যে বিদ্যালয় শিক্ষার প্রাথমিক পর্যায়ের যদি কলা শিক্ষাক অন্তর্ভুক্তি করা হয়, পাঠ্যক্রমের একটা অবিচ্ছেদ্য অঙ্গ হিসাবে কলা শিক্ষাক স্থান দিয়া হয়, তেতিয়া ছাত্র ছাত্রীসকলে কলা শিক্ষার প্রতি আগ্রহী হয়ে বিদ্যালয় সদায় উপস্থিত থাকিব আর কলা শিক্ষার জড়িয়ে সিহঁতের সৃজনীমূলক প্রতিভাসমূহও বিকশিত হব। কলা শিক্ষার জড়িয়ে সিহঁতে শ্রেণীকোঠাত থকা একঘামীবোৰ আমনিদায়ক সময়বোৰ দূর করিব পাৰিব
আৰু ইয়াৰ জৰিয়তে ছাত্ৰ বা ছাত্ৰীসকলক শিক্ষকজনে বা শিক্ষয়িত্ৰীজনে মনোৰঞ্জকমূলক যিকোনো কাম কৰাব দিব পাৰে কলা শিক্ষাৰ জৰিয়তে নিচেই সৰু বা নিচেই চালুকীয়া শিশুবোৰক বিশেষকৈ যেতিয়া কিছুমান শিশু বিদ্যালয়ত আহে যিবোৰৰ বয়স সাধাৰণ শিশুবোৰতকৈ অকণমান কম মাক দেউতাকে বিদ্যালয়ত কিবা এটা ভাবি পেলাই নামভৰ্তি কৰালে কিন্তু সেই শিশুটি সাধাৰণ শিশুতকৈ অকণমান বেলেগ সেই শিশুটিক শিক্ষক বা শিক্ষয়িত্ৰীজনে পঢ়াবলৈ কষ্টকৰ হয় যদি শ্ৰেণীকোঠাত যিকোনো বিষয়ৰ শিক্ষাদান দিওঁতে শিক্ষকজনে বক্তৃতা পদ্ধতিৰ জৰিয়তে মানে পাঠদান কৰাই থাকোঁতে ব্লেকবৰ্ডত নহ'লে বিভিন্ন কাগজ কলমৰ জৰিয়তে যদি বিষয়টোৰ ওপৰত এখন চিত্ৰ অংকন কৰে তেতিয়া সেই ছাত্ৰ বা ছাত্ৰীজনৰ জৰিয়তে লগতে সাধাৰণ ছাত্ৰীসকলো উপকৃত হ'ব প্ৰাথমিক পৰ্যায়ৰ শিশুসকল যিহেতু অতি কোমল মনৰ শিশু সিহঁতক কলা শিক্ষাৰ জৰিয়তে দৈনিক কলা শিক্ষাৰ জৰিয়তে সিহঁতৰ কল্পনা শক্তি স্মৃতি শক্তিৰ বিকাশ ঘটাব পাৰি টান বুলি ভবা বিষয় এটা টান বুলি ভবা যিকোনো এটা চেপ্টাৰ যদি সিহঁতক কলা শিক্ষাৰ জৰিয়তে দিয়া যায় তেতিয়াহ'লে সেইটো সিহঁতে অতি সহজতে অনাশায়ে আয়ত্ব কৰি ল'ব পাৰে শিশুসকলে ঘৰৰ পৰা বাহিৰত আহে প্ৰাথমিক পৰ্যায়ত ঘৰৰ পৰা বাহিৰত অহাৰ পিছতে সিহঁতৰ অনবৰতে মগজুত খেলা ধূলাৰ কথাই আহি থাকে পঢ়া শুনাটো সিহঁতৰ লগে লগে আয়ত্ব কৰি ল'ব নোৱাৰে পঢ়া শুনাৰ পৰিস্থিতিৰ লগত পৰিৱেশটোৰ লগত সিহঁতে সহজতে সমাযোজন কৰিব নোৱাৰে সেই সময়ত শিক্ষকসকলৰ প্ৰধান কৰ্তব্য হৈছে যে সেই ছাত্ৰ বা ছাত্ৰীজনক কেনেদৰে শ্ৰেণীকোঠাত কেনেদৰে পঢ়াৰ পৰিৱেশ এটাত সিহঁতক মনোযোগ দিয়াব পাৰে পঢ়াৰ পৰিৱেশটোলৈ সিহঁতক কেনেদৰে আনিব পাৰে প্ৰথম আৰু প্ৰধান কাম হৈছে শিক্ষকসকলে কলাৰ জৰিয়তে যে কলা শিক্ষাৰ জৰিয়তে প্ৰাথমিক পৰ্যায়ৰ শিশুসকলক পঢ়াৰ এটা পৰিৱেশলৈ আয়ত্তত আনিব পাৰে আৰু তেতিয়া কলা শিক্ষাৰ জৰিয়তে লাহে লাহে শিক্ষকসকলে ছাত্ৰ ছাত্ৰীসকলক সহজৰ পৰা টান বিষয়টোও পঢ়াব পৰা হয় আমি আগতেই কৈছোঁ যে কলা শিক্ষাৰ জৰিয়তে ছাত্ৰ ছাত্ৰীসকলৰ সৌন্দৰ্যবোধৰো বিকাশ ঘটে কলা শিক্ষাৰ জৰিয়তে সিহঁতৰ মনে সহজে মস্তিষ্কই ঢুকি নোপোৱা বিষয়টোও আয়ত্ত কৰি ল'ব পাৰে আৰু যেতিয়া সিহঁতে এনেদৰে কলাৰ জৰিয়তে আয়ত্ত কৰিব পাৰে তেতিয়া সিহঁতৰ মনতে এটা জোৰ আহে মনত এটা আত্মবিশ্বাস আহে এটা উৎসাহ আহে এটা উদ্দীপনা আহে যে আমি এইটো কৰিব পাৰিম যে আমি এইটো পাৰিম এইটো জানিম এইটো বুজোঁ আমি পাৰিম ঠিক তেনেদৰে সিহঁতৰ মনত যেতিয়া আত্মবিশ্বাস আহে তেতিয়া সিহঁতে যিকোনো পঢ়াৰ যিকোনো বিষয় সহজতে কম সময়তে আয়ত্ত কৰি ল'ব পাৰে সেইকাৰণে প্ৰাথমিক পৰ্যায়ৰ পাঠ্যক্ৰমত কলা শিক্ষাক কেন্দ্ৰবিন্দু কৰি লোৱাটো অতি আৱশ্যকীয় কলা শিক্ষাৰ জৰিয়তে যিকোনো জটিল বিষয়ৰ ধাৰণা ছাত্ৰ ছাত্ৰীসকলৰ মনত স্পষ্ট হৈ উঠে কলা শিক্ষাৰ জৰিয়তে ছাত্ৰ ছাত্ৰীসকলে সহজে মনত ৰাখিব নোৱাৰা বিভিন্ন বিষয়বস্তুসমূহো অতি কম সময়তে আয়ত্ত কৰি ল'ব পাৰে কলা শিক্ষা সেইকাৰণে বিদ্যালয় শিক্ষাৰ প্ৰাথমিক পৰ্যায়ত অতি গুৰুত্বপূৰ্ণ এক বিষয় বুলি অভিহিত কৰিব পাৰি শেষত আমি ক'ব পাৰোঁ যে ছাত্ৰ ছাত্ৰীসকলৰ সৰ্বতোপকাৰৰ বিকাশৰ কাৰণে কলা শিক্ষা পাঠ্যক্ৰমৰ এক অত্যাৱশ্যকীয় বিষয় কৰি লোৱাটো অতি আৱশ্যক আৰু সেইকাৰণে আমাৰ চৰকাৰেও কলা শিক্ষাক CBSEৰ পৰা আদি কৰি বিভিন্ন ধৰণৰ বোৰ্ডবোৰেও কলা শিক্ষাক প্ৰাথমিক পৰ্যায় মাধ্যমিক পৰ্যায় উচ্চতৰ মাধ্যমিক পৰ্যায় বিভিন্ন পৰ্যায়ত কলা শিক্ষাক যোগ শিক্ষাৰ লগতে কলা শিক্ষকো সমানে স্থান দিছে কিন্তু দুখৰ বিষয় যে কলা শিক্ষাক স্থান দিছে ঠিকে কিন্তু ছাত্ৰ ছাত্ৰীসকলক কলা শিকোৱাৰ কাৰণে ভাল কলা শিক্ষক নাই আৰু সেইকাৰণে ছাত্ৰ ছাত্ৰীসকলে কলা যিখিনি কৰিব লাগে সিহঁতে যিখিনি শিকিব লাগে খুব কম বিদ্যালয়তহে ভাল শিক্ষক আছে বেছিভাগ বিদ্যালয়ত ভাল শিক্ষক নাই সেইকাৰণে ছাত্ৰ ছাত্ৰীসকল অতি পিছ পৰি আছে আমাৰ সকলোৰে কৰ্তব্য যে আমি দৈনন্দিন যিখিনি আমাৰ বিষয় সেইবোৰৰ লগতে আমি নিজেও কলাৰ প্ৰতি আগ্ৰহী হোৱা উচিত কলা শিক্ষাৰ প্ৰতি আমি আগ্ৰহী হোৱা উচিত কলা শিক্ষাৰ জৰিয়তে ছাত্ৰ ছাত্ৰীসকলক আমি কেনেদৰে শিক্ষা দিব পাৰোঁ সেইটোৰ প্ৰতি আমি আগ্ৰহী হোৱা উচিত আৰু আমি নিজেও শিক্ষক শিক্ষয়িত্ৰীসকলে আমি নিজেও ঘৰতে যিকোনো এটা বিষয় শিকাবলৈ যাওঁতে আমি সেইটোক আমি কেনেকৈ
কলার রূপ দিব পারো সেইটা আমি ঘরতে প্র্যাকটিস করাটো উচিত আর সেইমতে আমি যদি ঘরত প্র্যাকটিস করো ঘরত অভ্যাস করো যিকোনো একটা বিষয় শিকাবলৈ যাওয়ার আগতে আমি যদি সেই বিষয়টোর আমি চিত্র এখন অঙ্কন করব পারো ভালদরে নহলেও তার বুঝাব পড়া হওয়াকে তেতিয়া হলে আমি ক্লাসরুমত গৈ বিশেষকৈ প্রাথমিক পর্যায়ের শিশুসকলক সেই চিত্রখন অঙ্কন করে দি আমি সেই বিষয়টির উপর ভালদরে পাঠদান করব পারো তেতিয়া হলে সকল ছাত্র ছাত্রীয়ে নথৈ আনন্দিত তথা উপকৃত হব ধন্যবাদ।